ধেমাজিত আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই আইন শৃংখলাৰ ওপৰত এখনি বিশেষ সভা অনুষ্ঠিত কৰে। সঞ্চালক প্ৰধান গৰাকীয়ে দেওবাৰে আৰক্ষী অধীক্ষক আৰু আৰক্ষী প্ৰশাসনৰ সৈতে মিলিত হৈ এখনি গুৰুত্বপূৰ্ণ সভাত অংশগ্ৰহণ কৰে। উক্ত সভাত জিলাখনৰ আইনজনিত সমস্যাসমূহ বিশেষভাৱে আলোচনা কৰাৰ লগতে মুখ্যমন্ত্ৰী গৰাকীৰ সৈতে আলোচনা কৰা বহুত কথাই তন্নতন্নকৈ সভাত আলোচনা কৰে। দুই ঘণ্টীয়া সময় আলোচনা কৰা উক্ত সভাত সঞ্চালক প্ৰধানগৰাকীও উপস্থিত থাকে। ধেমাজি সদৰ থানাৰ সভাকক্ষত সভা সামৰি লিকাবালিত থকা মালিনী মন্দিৰ দৰ্শন কৰি 22জন বেটেলিয়ানৰ আৰক্ষীৰ প্ৰশিক্ষণস্থলীলৈ ৰাওনা হয়। ক্ৰাইম ৰিভিউ কৰিছোঁ আৰু আজি ধেমাজিত কৰিছোঁ, অহা কাইলৈ তিনিচুকীয়া আৰু ডিব্ৰুগড় কৰিম। আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই OC কনফাৰেন্স কৰিছিলে, তাৰপিছত SP কনফাৰেন্স কৰিছিলে, তেতিয়া আমি এটা ৰোডমেপ বনাই লৈছিলোঁ। আমি ৰোডমেপ বনাই লৈছিলোঁ যে যিখিনি কেছৰ সদসংখ্যা অসমত বহুত বেছি আৰু পেণ্ডেঞ্চি সংখ্যা বহুত বেছি, আমাৰ চাৰ্জশ্বীটৰ পৰিমাণটো কম, আমাৰ কনভিকশ্যনৰ ৰেটটো বেয়া। এইটো হিষ্টৰিকেলি আজি যোৱা ইতিহাসৰ এটা সুদীৰ্ঘ পৰিক্ৰমাত এইটো মানে অসমে বেয়া পাৰফৰ্মেঞ্চ কৰি আহিছে, সেইখিনি আমি ভাল কৰিব লাগে। আচলতে আমাৰ সংখ্যা জনসংখ্যা পুলিচৰ জনসংখ্যাটো অকণমান কম আছে ভাৰতবৰ্ষৰ ভিতৰতে। পাৰ লাখ পপুলেশ্যন আমাৰ চিভিল পুলিচ 73 জন, ভাৰতৰ আটাইতকৈ কমকেইখনৰ ভিতৰত। গতিকে আমাৰ বহুত বেছি জন, মাত্ৰ 200 জনতকৈ ওপৰত হ'ব লাগে পাৰ লাখ পপুলেশ্যন, আমাৰ মাত্ৰ 73 জন আছে, এতিয়া তাকো কমি আছে। গতিকে আমাৰ সংখ্যা কম, কেছ লিখিবলৈ মানুহৰ সময় নাই, আমাৰ কেছ তদন্ত কৰোঁতে মানে শেষ কৰিবৰ কাৰণে শেষ নহয়গৈ, এনেকুৱা সমস্যা বহুত আছে। কিন্তু তাৰ মাজত আমাৰ কিছুমান আসোৱাহ আছে, এই আসোৱাহবোৰ আমি দূৰ কৰিবলৈ চেষ্টা কৰি আছোঁ। আৰু তাৰ ভিতৰত আমাৰ ৰিচাৰ্চ চলি আছে, আমি কোনকেইটা ক্ষেত্ৰত আইনৰ গণ্ডীৰ ভিতৰত থাকি পেলাই আমি কেনেকৈ কেছবোৰৰ সংখ্যা আমি সোনকালে ক্ষিপ্ৰতৰভাৱে কমাব পাৰোঁ, অনুসন্ধানবোৰ ভালকৈ কৰি বিজ্ঞানসন্মতভাৱে প্ৰকৃত দোষীয়ে শাস্তি পাব লাগে আৰু নিৰ্দোষীয়ে শাস্তি পাব নালাগে, সেইখিনি কৰিব লাগে। আৰু মানুহে কিছুমান আত্মস্বাৰ্থসিদ্ধিৰ কাৰণে কেছ দিয়ে, মিছাকৈ কেছ দিয়ে, গিৰিয়ে কৰিলে কাজিয়া লাগিলে দিয়ে এই কেছ এটা, জীয়েকক কোনোবাই পলুৱাই দিলে বাপেকে দিলে সেই কেছ এটা, আৰু কেছটো ৰেজিষ্টাৰ নকৰিলে হুলস্থুল হয়। কিন্তু ললিতা কুমাৰী জাজমেণ্টত ফৰ উদাহৰণস্বৰূপে সুপ্ৰীম কোৰ্টৰ নিৰ্দেশালয় আছে যে কিছুমান কেছত কমাৰ্চিয়েল কাজিয়া লাগিলে, ককায়েক ভায়েকে কাজিয়া লাগিলে, ফেমিলিৰ ভিতৰত কিবা কাজিয়া এটা লাগিলে, দুদিনৰ পিছতে ভাল হ'ব, কিন্তু আহি চিলাই কেছ দি দিয়েহি। সেইটো প্ৰিলিমিনেৰী এটা এনকোৱাৰী কৰিব লাগে পুলিচে। কিন্তু কিছুমান সংগঠন আছে যিবোৰে পুলিচক ধৰে, উৎপাত কৰে, আইন শৃংখলাৰ অত্যাচাৰ এটা পৰিস্থিতি কৰে, বা আমাৰ পুলিচকো পুলিচিং কৰা কিছুমান এজেঞ্চি আছে যিয়ে সেইটো কাৰণে OC-ক ছাছপেণ্ড কৰি দিয়ে, OC-বোৰে ভয়তে এনে অনাহকতে এডাল কেছ ৰেজিষ্টাৰ কৰে। এনেকুৱা ধৰণৰ আমাৰ কিছুমান সমস্যা আছে। এতিয়া তাকে কৈছোঁ, আমি লফুলি কামবোৰ যদি কৰোঁ, আমি যদি ভালকৈ এইখিনি ভিতৰত লিপিবদ্ধ কৰি লওঁ। ধেমাজিৰ পৰা অপৰাজিতা গোহাঁইৰ ৰিপৰ্ট, DB নিউজ। DB News.